নমস্কাৰ যৌৱন কালত জুনী দেশত কিছুমান নোম জন্ম হয় এই নোমবোৰক জুনীকেশ বোলা হয় জুনীকেশ আৰু মদনাকেশেৰে আৱৰি থকা অঞ্চলটোৰ নাম হ'ল কামান্দি ভাগুস্ক আৰু ক্ষুদ্ৰ ভাগোস্থ মিলিত স্থান হ'ল ভগাস ভগাশকুৰ হৈছে স্ত্ৰীৰ জুনানুভূতিৰ স্থান ভগাস্কোৰত স্পৰ্শ কৰিলে স্ত্ৰীৰ স্ কাম উত্তেজনা তীব্ৰ গতিত জাগ্ৰত হৈ পৰে ভগাস্কুৰৰ প্ৰায় আঢ়ৈ চেণ্টিমিটাৰ তলত এটি ছিদ্ধ দেখিবলৈ পোৱা যায় এই ছিদ্ধটিৰ নাম হ'ল মূত্ৰধাৰ এই চিদ্ধটিৰ মূত্ৰস্থলীৰ পৰা প্ৰস্ৰাৱ বাহিৰ হৈ পৰে বহুত ভাবে যে নাৰীৰ জুনিদাৰ একেটাই কিন্তু প্ৰকৃততে এইটো সঁচা নহয় মূত্ৰদাৰৰ তলত এটি সৰুকৈ সিদ্ধ দেখিবলৈ পোৱা যায় তাৰ নামেই হ'ল জুনিদাৰ জুনিদাৰ হৈছে পুলিংগৰ প্ৰৱেশ পথ সম্ভোগৰ সময়ত এই কথাটো আপোনালোকে মনত ৰাখিবলগীয়া যে মতদাৰে যৌনলিংগ কেতিয়াও প্ৰৱেশ কৰিবলৈ আপোনালোকে চেষ্টা নকৰিব এনে কৰিলে অজানিতে বিপদ হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব বহু নাৰীৰ জুনিদাৰ অতিশয় ক্ষুদ্ৰ হয় তেনে জুনীদাৰৰ নাৰীয়ে ডক্তৰৰ সহায় লোৱাটো আৱশ্যক কাৰণ অতিশয় ক্ষুদ্ৰ জুনীদাৰে পুলিংগ প্ৰৱেশ কৰাত বাধা আহি পৰিব পাৰে কামাটোৰ পুৰুষে বলপূৰ্বকভাৱে যুনিদাৰে পুলিংগ প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিলে বা যত্ন কৰিলে তেওঁ কষ্ট পাব পাৰে আৰু উক্ত যোনী নাৰীগৰাকীয়েও বহুদিনলৈ হ'ব পাৰে কুমাৰী অৱস্থাত জুনিদাৰ ঢকা থাকে এখন সূক্ষ্ম আৰু কোমল ছালেৰে ইয়াৰ নাম সতীচত বা যোনী আৱৰণী বোলা হয় কিছুমান ছোৱালীৰ জোনীৰ দাৰখন অতিশয় দাঁত চালেৰে গঠিত তেনে ছোৱালী বিবাহৰ পিছত স্বামীয়ে লিংগ প্ৰৱেশ কৰি নিব নোৱাৰি কেতিয়াবা হতাশাৰ মাজত সোমাই পৰে আচলতে তেনেবোৰ কাৰণত হতাশ হোৱাৰ কোনো আৱশ্যক নাই দুই তিনিদিনলৈকে যদি লিংগ প্ৰৱেশ কৰিব নোৱাৰে তেনেহ'লে ডক্টৰৰ পৰামৰ্শ লোৱাটো আৱশ্যক ডক্টৰে সাধাৰণ অপাৰেচন কৰি সতিচত চেদন কৰি দিব অপাৰেচনৰ ক্ষেত্ৰত জুনিদাৰ বা শৰীৰৰ কোনো ক্ষতিসাধন নহয় নাৰীৰ সতিচদৰ সম্বন্ধে বহুতে বহু ধৰণৰ মন্তব্য কৰিছে এজন যৌনবিদে মন্তব্য কৰিছে যে বিবাহৰ বাবে সাজু হোৱাৰ লগে লগে ছোৱালীসকলে যিকোনো প্ৰকাৰে সতিচত চেদন কৰি লোৱাটো আৱশ্যক সতিচত বা সতিচ্ছতসহ স্বামীৰ লগত প্ৰথম নিশা সহবাস কৰাটো অনুচিত কোনো কোনোৱে কয় যে বিবাহৰ চাৰি পাঁচ সপ্তাহৰ আগতেই ছোৱালীসকলে নিজৰ আঙুলিৰ সহায়ত সদৃশত চেদন কৰি ল'ব লাগে আকৌ কোনো কোনো যৌনবিদে উপদেশ দিয়ে যে যেতিয়া ছোৱালী বিবাহৰ কাৰণে সাজু হয় বা এমাহ বা দুমাহৰ আগৰ পৰাই অৰ্থাৎ বিবাহৰ আলাপ আলোচনা হোৱাৰ পাছৰ পৰাই সাধাৰণ খেল ধেমালি নৃত্য আৰু ব্যায়াম আদি কৰিব লাগে খেল ধেমালি নৃত্য আৰু ব্যায়াম আদি কৰিলে সতিশ্যত আপোনাৰ আপুনি ফাটি যায় হিন্দুসকলে আকৌ বিবাহৰ আগতে সদৃশত ফাটি গ'লে এসময়ত এনে ছোৱালীক ঔষধি বুলি ধাৰণা কৰিছিল কিন্তু আজিকালি এই কথাটো কোনেও বিশ্বাস নকৰে কাৰণ যৌনবিদসকলে কয় যে বিবাহৰ কাৰণে সাজু হোৱাৰ লগে লগে সতিশ্যত ফাটি লোৱাটো আৱশ্যক বা কোনো খেল ধেমালিৰ যোগেদি সতিশ্যত ফাটি ল'ব লাগে এনে কৰিলেহে খুব বেছি ভাল বুলি মনা যায় হয়তো সুন্দৰভাৱে আপোনালোকে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ নমস্কাৰ